মই মুম্বাইত দাদাগিরি কৰো আৰু তুমি ইয়াত দাদাগিরি চলোৱা বিধেয়ক সিরাজউদ্দিন আজমলৰ মন্তব্যক লৈ গৰম যমুনা মুখ সিরাজউদ্দিন আজমলৰ মন্তব্যক লৈ সমষ্টিত তীব্র প্রতিক্রিয়া অনতিকলমে যমুনা মুখ সমষ্টিৰ ৰাজ্য ক্ষমা খুঁজিব লাগে বিন্নাকান্দি সমষ্টিৰ গোপাহবাৰীত পথ পৰিদৰ্শন কৰিবলৈ গৈছিল বিধায়ক সিরাজউদ্দিন আজমল সেই সময়তে ছাত্ৰ সংগঠনৰ একাংশ সদস্যই আগন্তুক দুমাহৰ ভিতৰত পথ নিৰ্মাণ নহ'লে নিৰ্বাচনৰ সময়ত বিধায়কক নিষিদ্ধ কৰিব বুলি কোৱাত আৰম্ভ হ'ল বাক বিতণ্ডাৰ ছাত্ৰ সংগঠনক উদ্দেশ্যি দাদাগিৰি চলোৱা বুলি কৈ সিরাজউদ্দিনে সদম্ভে ক'লে মই মুম্বাইত দাদাগিৰি কৰোঁ ছাত্ৰ সমাজক দাদাগিৰি নকৰিব বুলি উভতি ধৰা পাছতে সৃষ্টি হয় উত্তেজনার হুলস্থুলীয়া পরিবেশ দেখি লগে লগে সেই স্থান ত্যাগ করে বিধায়কগৰাকীয়ে ইফালে এই ঘটনার পিছতে দাদাগিরি মন্তব্যক লৈ ব্যাপক ট্রলৰ সন্মুখীন হৈছে বিধায়ক সিরাজউদ্দিন এই মন্তব্যৰ বাবে সমষ্টিবাসীৰ ওচৰত ক্ষমা খোজাৰ দাবী তুলিলে যমুনামুখৰ যুৱ নেতা প্ৰদেশ কংগ্ৰেছৰ যুটীয়া সম্পাদক ৰেহানউদ্দিনে আজি তেওঁ ধমকি দিছে যে মই গলিকা গুণ্ডা নে মুম্বাইৰ গুণ্ডা কেনেকৈ কৈ আছে এনে এইবিলাক কথা খুব বেয়া কথা এজন জ্যেষ্ঠ বিধায়ক তেওঁ নতুনকৈ বিধায়ক নহয় আৰু জ্যেষ্ঠ ৰাজনীতিবিদ হিচাপে তেওঁৰ মুখৰ পৰা এইবিলাক ভাষা আমি আশা কৰা নাছিলোঁ গতিকে তেওঁ অনতিকলমে যমুনা মুখ সমষ্টিৰ ৰাজ্যক ক্ষমা খুজিব লাগে অন্যতা তেওঁলোকৰ ডুবৰীত যিটো অৱস্থা হৈছে এই অৱস্থা যমুনা মুখ সমষ্টিত হ'বলৈ গৈ আছে দবকাৰ পৰা আব্দুল হাকিমৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মই মুম্বাইত দাদাগিৰি কৰোঁ আৰু তুমি ইয়াত দাদাগিৰি চলোৱা বিধেয়ক সিরাজউদ্দিন আজমলৰ মন্তব্যক লৈ গৰম যমুনা মুখ সিরাজউদ্দিন আজমলৰ মন্তব্যক লৈ সমষ্টিত তীব্র প্রতিক্রিয়া তেওঁ অনতিকলমে যমুনা মুখ সমষ্টিৰ ৰাজ্য ক্ষমা খুজিব লাগে বিন্নাকান্দি সমষ্টিৰ গোপাহবাৰীত পথ পৰিদৰ্শন কৰিবলৈ গৈছিল বিধায়ক সিরাজউদ্দিন আজমল সেই সময়তে ছাত্ৰ সংগঠনৰ একাংশ সদস্যই আগন্তুক দুমাহৰ ভিতৰত পথ নিৰ্মাণ নহ'লে নিৰ্বাচনৰ সময়ত বিধায়কক নিষিদ্ধ কৰিব বুলি কোৱাত আৰম্ভ হ'ল বাক বিতণ্ডাৰ ছাত্ৰ সংগঠনক উদ্দেশ্যি দাদাগিৰি চলোৱা বুলি কৈ সিরাজউদ্দিনে সদম্ভে ক'লে মই মুম্বাইত দাদাগিৰি কৰোঁ ছাত্ৰ সমাজক দাদাগিৰি নকৰিব বুলি উভতি ধৰাৰ পাছতে সৃষ্টি হয় উত্তেজনার হুলস্থুলীয়া পরিবেশ দেখি লগে লগে সেই স্থান ত্যাগ করে বিধায়কগৰাকীয়ে ইফালে এই ঘটনার পিছতে দাদাগিরি মন্তব্যক লৈ ব্যাপক ট্রলৰ সন্মুখীন হৈছে বিধায়ক সিরাজউদ্দিন এই মন্তব্যৰ বাবে সমষ্টিবাসীর ওচৰত ক্ষমা খোঁজার দাবী তুলিলে যমুনা মুখৰ যুৱ নেতা প্ৰদেশ কংগ্ৰেছৰ যুটীয়া সম্পাদক ৰেহানউদ্দিনে আজি তেওঁ ধমকি দিছে যে মই গলিকা গুণ্ডা নে মুম্বাইৰ গুণ্ডা কেনেকৈ কৈ আছে এনে এইবিলাক কথা খুব বেয়া কথা এজন জ্যেষ্ঠ বিধায়ক তেওঁ নতুনকৈ বিধায়ক নহয় আৰু জ্যেষ্ঠ ৰাজনীতিবিদ হিচাপে তেওঁৰ মুখৰ পৰা এইবিলাক ভাষা আমি আশা কৰা নাছিলোঁ গতিকে তেওঁ অনতিকলমে যমুনা মুখ সমষ্টিৰ ৰাজ্যক ক্ষমা খুজিব লাগে অন্যতা তেওঁলোকৰ ডুবৰীত যিটো অৱস্থা হৈছে এই অৱস্থা যমুনা মুখ সমষ্টিত হ'বলৈ গৈ আছে
দবকাৰপুৰা আব্দুল হাকিমৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।